নমস্কাৰ মই নাজিৰ আহমেদ এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ দিবলৈ ওলাইছো কয়লা খনি নিৰুদ্দেশ হৈ থকা প্ৰাঞ্জল মৰাণ সন্দৰ্ভত গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে ডিজিপি জিপি সিঙে তেওঁ কৈছে 10 দিনৰ ভিতৰত আৰক্ষী অধীক্ষকে সমগ্ৰ ঘটনাৰ তদন্ত কৰি প্ৰতিবেদন জমা দিব লাগিব আৰু যাৰ ছত্ৰছায়াত এই ঘটনা সংঘটিত হৈছে সেই কাল্পিতক কঠোৰ শাস্তি প্ৰদান কৰা হ'ব বুলি আশ্বাস প্ৰদান কৰিছে আৰক্ষী সঞ্চালক প্ৰধানে এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ দিবলৈ ওলাইছো টাইম এইটৰ বাতৰিৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে সমগ্ৰ ঘটনাটোত হস্তক্ষেপ কৰিছে আৰু নিখোজ হৈ থকা প্ৰাঞ্জল মৰাণক লৈ ডাঙৰ ঘোষণা কৰিছে আৰক্ষী সঞ্চালক প্ৰধানে 10 দিনৰ ভিতৰত প্ৰতিবেদন জমা দিব লাগিব আৰক্ষী অধীক্ষক জিতমল দৰে কেনেকৈ সেই ঘটনা সংঘটিত হৈছিল কেনেকৈ প্ৰাঞ্জল মৰাক নিৰ্দেশ হৈছিল তাৰ বিষয়ে তদন্ত কৰিব লাগিব আৰু যদি মৃত্যু হৈছে তেতিয়াহ'লে মৃতদেহ বিচাৰিবৰ বাবে NDRFক নিয়োজিত কৰা হ'ব লগতে বিভিন্ন উদ্ধাৰকাৰী বাহিনীয়ে চলাব অভিযান আৰু কি হৈছিল আচলতে প্ৰাঞ্জল মৰাণৰ লগত কেনেকৈ প্ৰাঞ্জল মৰাণ নিৰুদ্দেশ হৈ আছিল সেই সন্দৰ্ভত তদন্ত কৰিবলৈ নিৰ্দেশ দিয়া হৈছে কয়লা উদ্যোগে সহযোগ কৰিব লাগিব উদ্ধাৰ অভিযানত আৰু মন্ত্ৰী বিধায়ক কাকো খাতিৰ কৰা নহ'ব কাৰণ যিটো ঘটনা সংঘটিত হৈছিল এই ঘটনাটোৰ পাছতে কয়লাৰ যি কলা ব্যৱসায় কয়লাৰ যি কলা সাম্ৰাজ্য সেই সাম্ৰাজ্যত একাধিক জনপ্ৰতিনিধিৰ নাম উল্লেখ কৰা হৈছিল আনকি বিধায়কৰো নাম এজাহাৰত সাঙুৰ খাইছিল আৰু তাকে লৈ এতিয়া সৰব স্থিতি কঠোৰ স্থিতি গ্ৰহণ কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে এজাহাৰত যাৰ যাৰ নামে উল্লেখ কৰিছে তেওঁলোককে শীঘ্ৰে গ্ৰেপ্তাৰ কৰাৰ নিৰ্দেশ দিয়া হৈছে তেওঁলোক লাগে কয়লা মাফিয়াই হওক প্ৰতিপত্তিশালী ব্যৱসায়ীয়ে হওক নাইবা হওক কোনো বিধায়ক কোনো যাতে সাৰি নাযায় আনকি ক্ষতিপূৰণ দিবলৈও অনুৰোধ জনাইছে আৰক্ষী সঞ্চালক প্ৰধানে এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ জনাইছোঁ আপোনালোকক যোৱা 6 জানুৱাৰীত কয়লাখনিত কাম কৰিবলৈ গৈ নিৰুদ্দেশ হৈ আছিল প্ৰাঞ্জল মৰাণ আৰু নিৰুদ্দেশ হোৱাৰ পাছতে ফেব্ৰুৱাৰী মাহতে জানিবলৈ পাৰিছিল তেওঁৰ পত্নীয়ে আৰু তাৰ পাছতে হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছিল কাৰণ প্ৰাঞ্জল মৰাণ কলৈ গ'ল এই পৰ্যন্ত তাৰ কোনো খবৰ নাই আৰক্ষীৰ হাতত খবৰ নাই প্ৰাঞ্জল মৰাণৰ পৰিয়ালৰ হাতত প্ৰাঞ্জল মৰাণৰ পত্নী আনকি গুৱাহাটীলৈ আহি দিছপুৰত প্ৰতিবাদ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে 3 জন লোকৰ নাম উল্লেখ কৰা হৈছিল যিখন এজাহাৰ দাখিল কৰা হৈছিল 4 তাৰিখে 4 ফেব্ৰুৱাৰীত যিখন এজাহাৰ দাখিল কৰা হৈছিল সেই এজাহাৰত 3 জনকৈ লোকৰ নাম উল্লেখ কৰা হৈছে তাত কয়লা মাফিয়াৰো নাম উল্লেখ কৰা হৈছিল কিন্তু সেইসকল লোকক একাংশ লোকে শক্তিশালী একাংশ লোকে ক্ষমতাশালী একাংশ লোকে ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ উঠিছে আৰু তাৰ পাছতেই আৰক্ষী সঞ্চালক প্ৰধানে সমগ্ৰ বিষয়টোত হস্তক্ষেপ কৰিছে আৰু কৈছে যে মন্ত্ৰী বিধায়ক কোনোবা যদি এই কয়লাৰ ব্যৱসায়ত জড়িত আছে কোনো যাতে কোনো কাৰণত সাৰি যাব নোৱাৰে তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিছে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে প্ৰাঞ্জল মৰাণৰ নিৰুদ্দেশৰ যি ঘটনাই সমগ্ৰ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল কয়লা খনিত গৈ নিৰুদ্দেশ হৈছিল খবৰ এনেকুৱা পৰ্যন্ত ওলাইছিল যে 13 ফুট 10 গাঁত খান্দি পুতি থোৱা হৈছে প্ৰাঞ্জল মৰাণক তাৰ পাছতে হাহাকাৰ লাগিছিল দুৰ্ভগীয়া পৰিয়ালটোক আৰু কয়লা মাফিয়াৰ তৰফৰ পৰা 5 লাখ টকা ঘোচ দি সমগ্ৰ বিষয়টো গাপ দিবলৈ চেষ্টা কৰা হৈছিল যদিও প্ৰাঞ্জল মৰাণৰ পত্নী উৰ্বশী মৰাণে দাবী কৰিছিল যে মোক ধন নালাগে মোৰ মোক স্বামীক ঘূৰাই লাগে আৰু তাৰ পাছতে সমগ্ৰ বিষয়টোত নতুন টুইষ্ট দেখিবলৈ পোৱা গৈছিল কাৰণ কয়লা মাফিয়াৰ এই যি ঘটনা কয়লা খনিৰ এই যি ঘটনা এই ঘটনাত মন্ত্ৰী বিধায়কৰো নাম সাঙুৰ খোৱা বুলি অভিযোগ উঠিছিল আৰু তাৰ পাছতে সমগ্ৰ বিষয়টোক লৈ তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছিল আৰু আৰক্ষী সঞ্চালক প্ৰধানৰ কাষ চাপিছিল প্ৰাঞ্জল মৰাণৰ পত্নীয়ে আৰক্ষীৰ মুখ্য কাৰ্যালয়ত গৈ DGPক লগ কৰিছিল আৰু তাৰ পাছতে সমগ্ৰ বিষয়টোক লৈ গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে 10 দিনৰ সময়সীমা বান্ধি দিছে আৰক্ষী অধীক্ষকক 10 দিনৰ ভিতৰত সমগ্ৰ ঘটনাৰ তদন্ত কৰি ইয়াৰ প্ৰতিবেদন জমা দিব লাগিব আৰক্ষী অধীক্ষকে আৰু তাৰ পাছতে সমগ্ৰ বিষয়টো হয়তো স্পষ্ট হ'ব আৰু ইতিমধ্যে আৰক্ষী সঞ্চালক প্ৰধানে এই কথা নিশ্চিত কৰিছে যে যদি কিবা কাৰণত অভিযোগ উঠাৰ দৰে সন্দেহ কৰাৰ দৰে প্ৰাঞ্জল মৰাণক হত্যা কৰি পুতি থোৱা হৈছে বা মৃত্যু হোৱাৰ পাছত পুতি থোৱা হৈছে তেন্তে NDRF বাহিনীয়েও উদ্ধাৰ অভিযান চলাব এই উদ্ধাৰ অভিযানত কয়লা উদ্যোগেও সহায় কৰিব লাগিব বুলি কৈছে লগতে আন আন যিসমূহ উদ্ধাৰকাৰী দল আছে সেই উদ্ধাৰকাৰী দলসমূহেও এই অভিযানত সহযোগ কৰিব বুলি জানিব দিছে আৰক্ষী সঞ্চালক প্ৰধানে আৰু এজাহাৰত যাৰ যাৰ নাম আছে যিয়ে নহওক তেওঁ লাগে কয়লা মাফিয়া হওক তেওঁ লাগে কোনো ব্যৱসায়ী হওক তেওঁ লাগে হওক মন্ত্ৰী নাই বা বিধায়ক কোনো যাতে সাৰি নাযায় সকলোৰে বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিছে আৰক্ষী সঞ্চালক প্ৰধানে লগতে অসম চৰকাৰক আহ্বান জনাইছে প্ৰাঞ্জল মৰাণৰ পত্নীক ক্ষতিপূৰণ দিবলৈও হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছিল দিছপুৰত
তাৰ পাছতে সমগ্র বিষয়টোত হস্তক্ষেপ কৰিছে আৰক্ষী সঞ্চালক প্ৰধানে কাৰণ এটা চাঞ্চল্যকৰ ঘটনা এই ঘটনাটোত কেচু খান্দুতে যেন খাপ ওলাইছে কাৰণ যি সিন্ডিকেট বন্ধ কৰিম বুলি শাসনলৈ আহিছিল বিজেপি চৰকাৰ সেই সিন্ডিকেটৰে ৰাজ চলি থকা এটা দেখিবলৈ পোৱা গৈছে কয়লা মাফিয়াৰ কয়লা সিন্ডিকেটৰ যি দপদপনি সেই দপদপনিৰ কবলত পৰিয়ে প্ৰাঞ্জল মৰাণৰ লগত ভয়ংকৰ কিবা এটা ঘটিল নেকি সেই সন্দেহ কৰিছে প্ৰাঞ্জল মৰাণৰ পত্নী আৰু পৰিয়ালে আৰু তাৰ পাছতে সমগ্র বিষয়টোত হস্তক্ষেপ কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে আৰক্ষী অধীক্ষকক দায়িত্ব দিছে 10 দিনৰ সময়সীমা বান্ধি দিছে আৰু কৈছে 10 দিনৰ ভিতৰত তদন্ত কৰি সমগ্র বিষয়ক লৈ প্ৰতিবেদন দাখিল কৰিব লাগিব আৰু তেওঁ ক্ষতিপূৰণ দিবলৈও আহ্বান জনাইছে অসম চৰকাৰক এই বিষয়টোক লৈ বিভিন্ন সময়ত দল সংগঠনে প্ৰতিবাদ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ দেখা পোৱা গৈছে কিন্তু তাৰ পাছতে যেতিয়াই প্ৰতিবাদ হয় তেতিয়াই কোনো এজন মন্ত্ৰী কাষ চাপে প্ৰাঞ্জল মৰাণৰ পত্নীৰ আৰু তেওঁৰ মুখ বন্ধ কৰিবলৈ চেষ্টা কৰে কিন্তু প্ৰাঞ্জল মৰাণৰ পত্নী সংকল্পবদ্ধ যে তেওঁক ন্যায় লাগিবই তেওঁৰ স্বামীক ঘূৰাই লাগিবই আৰু সেয়ে কোলাত কণমানি লৈ তেওঁ আহিছে গুৱাহাটীলৈ আৰু গুৱাহাটীৰ ইমূৰৰ পৰা সিমূৰলৈ তেওঁ ঘূৰি ফুৰিছে দাবী কৰিছে মোৰ স্বামীৰ লগত আচলতে কি হ'ল মোক ন্যায় লাগিব এইদৰে দাবী কৰি তেওঁ কাষ চাপিছে আৰক্ষী সঞ্চালক প্ৰধানৰ আৰু সমগ্র বিষয়টো যেতিয়া শুনিলে আৰক্ষী সঞ্চালক প্ৰধানে বিষয়টোক লৈ গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে ডিজিপিয়ে ঘৰৰ পৰিৱেশ আমি সাংবাদিকে সংগ্ৰহ কৰিছে সেয়াও আমি দেখুৱাম কিন্তু এই মুহূৰ্তৰ ডাঙৰ খবৰ এইটোৱেই যে প্ৰাঞ্জল মৰাণ নিৰুদ্দেশৰ যি ঘটনা সেই ঘটনাক লৈ কেতবোৰ ডাঙৰ ঘোষণা কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে টাইম8ত সবিস্তাৰে এই ঘটনাৰ বাতৰি প্ৰকাশ পাইছিল আনকি প্ৰাঞ্জল মৰাণৰ পত্নী উপস্থিত হৈছিল টাইম8ৰ ষ্টুডিঅ'ত আৰু তেওঁ বৰ্ণনা কৰিছিল সেই শিহৰণকাৰী ঘটনা কেনেকৈ সেই দুৰ্ভগীয়া পৰিয়ালটোৰ লগত এই জঘন্য ঘটনা সংঘটিত হ'ল আৰু কিদৰে দিনৰ পাছত দিন ধৰি কেৱল অপেক্ষা কৰি আছে প্ৰাঞ্জল মৰাণৰ পত্নীয়ে কিন্তু আজিলৈ কোনো সুংসূত্ৰ নাই প্ৰাঞ্জল মৰাণৰ আৰু তাকে লৈ এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে সেই দুৰ্ভগীয়া পৰিয়ালটোত যোৱা জানুৱাৰী মাহতে কাম কৰিবলৈ গৈছিল 6 জানুৱাৰীত কাম কৰিবলৈ গৈছিল 12 জানুৱাৰীত শেষ ফোনটো আহিছিল প্ৰাঞ্জল মৰাণলৈ আৰু তাৰ পাছত 2 ফেব্ৰুৱাৰীত ঘটনাটো পোহৰলৈ আহিছিল যে নিৰুদ্দেশ হৈছে 4 ফেব্ৰুৱাৰীত তেওঁলোকে এজাহাৰ দাখিল কৰিছিল এজাহাৰত 3জনকৈ লোকৰ নাম উল্লেখ কৰিছিল তাৰ ভিতৰত আছিল কয়লা মাফিয়া বি গণেশৰো নাম ঘৰলৈ অহাৰ কথা আছিল বিহুত তেওঁ ঘৰলৈ অহাৰ কথা আছিল কিন্তু বিহুৰ সময়খিনিতো এই ধৰণৰ পৰিৱেশৰে মোকাবিলা কৰিব লাগিব বুলি হয়তো গম পোৱা নাছিল প্ৰাঞ্জল মৰাণৰ পত্নীয়ে আৰু অৱশেষত সমগ্ৰ বিষয়টোত হস্তক্ষেপ কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে প্ৰাঞ্জল মৰাণ সকলোৱে জানে কিয়নো প্ৰাঞ্জল মৰাণ লিডু কয়লাখনিত 3 মাহ পূৰ্বে কাম কৰিবৰ কাৰণে গৈছিল কিন্তু প্ৰাঞ্জলৰ আজিলৈকে কোনো ধৰণৰ সুমুহূৰ্তত ওলোৱাত কিন্তু অসম চৰকাৰে ব্যৰ্থ হৈছে বুলি ক'ব লাগিব কিয়নো আমি যিহেতু প্ৰাঞ্জলৰ বাসগৃহত আমি বৰ্তমান উপস্থিত আছোঁ এইটো ক্ষণত এক কিনকিনীয়া বৰষুণ আমি বৰষুণতো নেওচি আমি প্ৰাঞ্জলৰ বাসগৃহলৈ আমি আহিছোঁ আৰু এইটো ক্ষণত প্ৰাঞ্জলৰ বাসগৃহত এক নিস্তব্ধ এক নিজান পৰিৱেশ বুলি ক'ব লাগিব মোৰ সহযোগীক মই পৰিৱেশটো দেখাবৰ কাৰণে অনুৰোধ জনাইছোঁ আৰু এইখনে আছিল সেইখন ঘৰ প্ৰাঞ্জলৰ এইখনে ঘৰ আছিল আৰু এই ঘৰখনত প্ৰাঞ্জলে শৈশৱ কাল যৌৱন কাল অতিবাহিত কৰিছিল কিন্তু আজি প্ৰাঞ্জলৰ ঘৰখনলৈ আহিছে এক কাল অমানিশা কিয়নো প্ৰাঞ্জলে নিজৰ ঘৰখন পোহপালন দিবৰ বাবে প্ৰাঞ্জলে লিডু কয়লাখনিত কাম কৰিবৰ কাৰণে গৈছিল কিন্তু আজি 3 মাহ অতিক্ৰম হোৱাৰ পাছতো কিন্তু প্ৰাঞ্জলৰ ঘৰখনৰ বা প্ৰাঞ্জলৰ পৰিয়ালে কোনো ধৰণৰ প্ৰাঞ্জলৰ সন্ধান লাভ কৰিবৰ কাৰণে সক্ষম হোৱা নাই বা চৰকাৰে যেনেধৰণে প্ৰাঞ্জলৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগিছিল তেনেধৰণে গুৰুত্ব প্ৰদান নকৰাৰ ফলত হয়তো প্ৰাঞ্জলৰ আজি পৰ্যন্ত 3 মাহ অতিক্ৰম হৈ যোৱাৰ পাছতো কিন্তু প্ৰাঞ্জলৰ ঘৰখনলৈ আহিছে এক কাল অমানিশা প্ৰাঞ্জলৰ পত্নীয়ে আৰক্ষী দুৱাৰে দুৱাৰে গৈ ঘূৰিছে কিয়নো আপোনালোকে সকলোৱে জানে যে টাইম8ে যেতিয়া অহৰহভাৱে বাতৰি প্ৰচাৰ কৰি থকাৰ পাছত
আজি কিন্তু ডিজিপিয়ে এক তদন্ত ঘোষণা কৰিছে, ডি আই জিক তদন্ত কৰিবৰ কাৰণে নিৰ্দেশ প্ৰদান কৰিছে। আৰু যিহেতু এই বিষয়টো যে প্ৰাঞ্জল মৰাণৰ এই বিষয়টো যিহেতু তিনিচুকীয়াত এক চাঞ্চল্যকৰ সৃষ্টি হৈ আছে, আৰু প্ৰাঞ্জলৰ যিহেতু আজি দৰিদ্ৰ হোৱাৰ বাবে প্ৰাঞ্জলৰ ঘৰখনলৈ আহিছে এক কাল অমানিশা, কিয়নো প্ৰাঞ্জল যদি হয়তো টকা পইচা থাকিলহেঁতেন নিশ্চিতভাৱে প্ৰাঞ্জলৰ হয়তো মৃতদেহ আজি এনেধৰণে হয়তো তিনি চাৰিমাহ পৰ্যন্ত হয়তো নালাগিলেহেঁতেন। আজি সকলোৱে এনেধৰণৰ প্ৰশ্ন অৱতাৰণা কৰিছে, প্ৰশ্ন উত্থাপন কৰিছে যে প্ৰাঞ্জল আচলতে ক'ত গ'ল বা প্ৰাঞ্জলৰ কি হ'ল, চৰকাৰে বৰ্তমান মুহূৰ্তত যেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল তেনেধৰণে ব্যৱস্থা গ্ৰহণ নকৰাৰ ফলতে হয়তো প্ৰাঞ্জলৰ আজি পৰ্যন্ত প্ৰাঞ্জলৰ পত্নীয়ে আৰক্ষী দুৱাৰে দুৱাৰে গৈ কিন্তু মানে ঘূৰি ফুৰিব লগা হৈছে প্ৰাঞ্জলৰ পত্নীয়ে। আৰু প্ৰাঞ্জলৰ তিনিবছৰীয়া এটি সন্তান আছে, সন্তানে সদায় দেউতাকক বিচাৰি ফুৰে যে এই দেউতাকক বিচাৰি এই ঘৰখনৰ পৰা পুত্ৰই সদায় কয় যে মা দেউতা কেতিয়া ঘৰলৈ আহিব, দেউতা ক'ত গ'ল, সদায় এনেধৰণে দেউতাকক বিচাৰি ফুৰে, মাকক আমনি কৰি ফুৰে। সঁচাকৈ এক মৰ্মান্তিক দুখ লগা বিষয় বুলি ক'ব লাগিব যে যিহেতু প্ৰাঞ্জলৰ ঘটনাটোক চৰকাৰে যেনেধৰণে গুৰুত্ব প্ৰদান কৰিব লাগিছিল হয়তো তেনেধৰণে গুৰুত্ব প্ৰদান কৰা নাই। আৰু পৰৱৰ্তী সময়ত যে লক্ষণীয় হ'ব যে চৰকাৰে কেনেধৰণে তদন্ত কৰি যে যিকেইজন ব্যক্তি বি গণেশৰ নাম বা ৰাজাৰ যিকেইজন নাম উচ্চাৰিত হৈ আছে বা এই চিণ্ডিকেটৰ লগত জড়িত বা প্ৰাঞ্জলক কাম কৰিবৰ কাৰণে লৈ গৈছিল সেই ব্যক্তিকেইজনক প্ৰশাসনে কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰে নিশ্চিতভাৱে পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। এইটো ক্ষণত কিন্তু এটা কথা খুব চৰ্চালৈ আহিছে তিনিচুকীয়া জিলাত যে টাইম8 যেনেধৰণে প্ৰচাৰ কৰি গৈছিল প্ৰাঞ্জল মৰাণৰ প্ৰসংগটোক, যেতিয়া টাইম8 খুব সুন্দৰভাৱে উপস্থাপন কৰিছিল, টাইম8 খুব সুন্দৰভাৱে বাৰ্তালাপ কৰিছিল, টক শ্ব' কৰিছিল আৰু সৰ্বত্ৰে এটা কথা কৈছে যে আচলতে টাইম8ৰ দৰে নিৰ্ভীক আৰু নিৰপেক্ষ চেনেল হ'ব লাগে, এনেধৰণে তিনিচুকীয়াত দল সংগঠনে প্ৰতিক্ৰিয়া কৰা পৰিলক্ষিত হৈছে। হয়, এইটো ক্ষণত আমাৰ মাজত উপস্থিত আছে স্থানীয় ব্যক্তি, সমাজ সচেতন ব্যক্তি আছে। মই দাদা কাষত আহিম, যিহেতু আমি মই পুনৰ কৈছোঁ যে প্ৰাঞ্জলৰ বাসগৃহৰ পৰা আমি দেখাইছোঁ টাইম8ৰ প্ৰতিজন দৰ্শকক যে দাদা কি ক'ব, আৰু গোটেই বিষয়খিনি হয়তো আপোনালোকে গম পাই আছে, আপোনালোকে লাগি আছে। হয়, আজি প্ৰথমতে আমি আমাৰ ইলেক্ট্ৰনিক মিডিয়া টাইম8ক আমি হেৰি ধন্যবাদ জনাইছোঁ পুনৰবাৰ, যিহেতু টাইম8ে এই প্ৰাঞ্জল মৰাণৰ যিটো ঘটনা সেই ঘটনাটোক অগ্ৰাধিকাৰ দি আৰু ঘটনাটো সঠিক দিশলৈ, তদন্তৰ সঠিক দিশলৈ লৈ যাব পৰাকৈ আৰু ৰাইজৰ আগত উপস্থাপন কৰিব পৰাকৈ যিখিনি ব্যৱস্থা গ্ৰহণ কৰিলে প্ৰথমৰ পৰা, গতিকে আমাৰ ৰাইজৰ তৰফৰ পৰা আৰু আজি আৰু আমাৰ শুকানি গাঁৱৰ তৰফৰ পৰা আমি টাইম8 ইলেক্ট্ৰিক মিডিয়াক আমি ধন্যবাদ জনাইছোঁ আৰু কৃতজ্ঞতা স্বীকাৰ কৰিছোঁ। লগতে আমি এইখিনি বিষয়ত ক'ব বিচাৰিম যে আমাৰ আজি তিনিমাহ হৈ গ'ল ইতিমধ্যে, যিহেতু 2013 চনৰ আমাৰ জানুৱাৰী মাহৰ 12 তাৰিখেই শেষবাৰৰ কাৰণে ঘৰৰ লগত যোগাযোগ হৈছিল প্ৰাঞ্জল মৰাণৰ আৰু মাঘ বিহু 2-1 দিনৰ ভিতৰতে মানে অহাৰ কথা কৈছিল, তো তাৰ পাছত নাহিল, নিৰুদ্দেশ হৈ থাকিল আৰু 2 তাৰিখৰ সময়ত আৰু 2 ফেব্ৰুৱাৰীত তেওঁ কয়লা দালাল আহিল, কয়লা মানে যিখিনি দালাল বি গণেশ, ৰূপচাই, ৰাজাচাই, কমলচাই তেওঁবিলাকৰ মানে দালাল ৰূপে এজন আহিল হীৰেণ গগৈ বুলি লক্ষীপথাৰৰ পৰা, তেওঁ আহি সেই 5 লাখ টকা এটা টোপ দিবলৈ, পলুখন দিবলৈ, জীৱনৰ বিনিময় কৰিবলৈ তেওঁ মানে ইয়াতে যোগাযোগ কৰিলে পৰিয়ালৰ লগত আহিল। কিন্তু পৰিয়ালৰ আমাৰ যি প্ৰাঞ্জল মৰাণৰ পত্নী উবসী মৰাণ কম বয়সীয়া হ'ব পাৰে কিন্তু তাই সেইটোত এগ্ৰি নহ'ল আৰু তেওঁ ক'লে যে মোক ন্যায় লাগিব, মোক মানে যদি মৃত তেতিয়াহ'লে আমাৰ প্ৰাঞ্জল মৰাণৰ শৱদেহটো লাগিব। আৰু যিহেতু তেওঁ এটা মৌচম মৰাণ 3 বছৰীয়া এটা পুত্ৰ আছে, পুত্ৰ সন্তান, আৰু টকা পইচাৰ ক্ষেত্ৰত যদি বেচা কিনা ব্যৱস্থাটো হয় আৰু এই গোটেই তদন্ত নহয় আৰু দোষীয়ে যদি গ্ৰেপ্তাৰ নহয়, দোষী সাব্যস্ত নহয়, যিখিনি এই কয়লা খনিত যিটো যিখিনি জড়িত হৈ আছে, চিণ্ডিকেটে হওক বুলি কয় বা গুণ্ডা মাফিয়াই বুলি হওক কওক লাগে বা মানে চৰকাৰী পক্ষ যিবিলাক থানা বা যিমান অন্যান্য দল সংগঠন অন্যান্য এনেকুৱা ধৰণৰ যিবিলাক আছে তেওঁবিলাকৰ ওপৰত এই কথাখিনি গোটেই দায় দায়িত্বখিনি যিহেতু টকাই পইচা।